গুড মৰ্ণিং ফ্ৰেণ্ডছ, কেনে আছে আপোনালোক? আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। আজি মই আপোনালোকৰ লগত মোৰ ফুড ব্লগটো শ্বেয়াৰ কৰিব বিচাৰিছোঁ আৰু মইনো আজি দিনত কি কি বনাম সেয়া মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু তাৰ লগতে মই আপোনালোকৰ লগত এটা টিপ শ্বেয়াৰ কৰিম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। তেতিয়াহ'লে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। মই এইখিনি লাঞ্চৰ বাবে ৰাজমা তিয়াই ৰাখিছোঁ আৰু ৰাজমা এতিয়া মই বইল হ'বলৈ দিম। তাৰপিছত লগত মই বনাম ভাবিছোঁ জিৰা ৰাইচ। ৰাজমা আৰু জিৰা ৰাইচ খুব ভাল লাগে। আপোনালোকে কেনেকৈ খায়, কিহৰ লগত খাই পাৰোঁ ৰাজমা? মোৰ সদায় জিৰা ৰাইচৰ লগত ভাল লাগে, যিটো ৰাজমা চাৱল বুলি কয় পাঞ্জাৱীবিলাকে। পাঞ্জাৱীসকলৰ একচুৱেলি কি হয়, তেওঁলোকে প্লেইন ৰাইচটো খায়, ৰাজমা ৰাইচ। আৰু মই জিৰা ৰাইচটো খাই ভাল পাওঁ। তেতিয়াহ'লে আহক আমি কুকিং ষ্টাৰ্ট কৰোঁ। এতিয়া গেছ অন কৰি মই কুকাৰটো তুলি দিম আৰু তাত মই ৰাজমাখিনি দি দিম। মনত ৰাখিব, ৰাজমা তিয়াই থোৱা পানীখিনি বহুত ইম্পৰ্টেণ্ট আৰু সেই পানীখিনি ব্যৱহাৰ কৰিব, তাত ৰাজমাৰ ফ্লেভাৰ থাকে। এতিয়া মই গোটা গৰম মছলা আৰু ইয়াত আলু দি দিম। আলু আপোনালোকে প্ৰয়োজন অনুসৰি দিব আৰু যদি ভাল নাপায় আলু নিদিলেও কোনো কথা নাই। এতিয়া মই 4-5টা হুইচেল দি ৰাজমাখিনি সিজাই ল'লোঁ। এয়া দেখিছে ৰাজমাখিনি সুন্দৰকৈ সিজিছে আৰু এতিয়া মই ৰাজমাখিনিত তেল মাৰিবলৈ ৰেডি কৰিম। এখন কেৰাহী তুলি দি তাত মই কেৰাহীখনত তেল দি তেলখিনি গৰম হ'বলৈ দিম। ইতিমধ্যে মই মোৰ পাচলি কুটা সঁজুলিটোত মই পিঁয়াজ আৰু বিলাহী আৰু নহৰু ভালদৰে কুটি ল'ম আৰু তাৰ পাছত মই এইখিনি কেনেদৰে কৰোঁ আপোনালোকক দেখাই আছোঁ। কেৰাহীত তেল গৰম হোৱাত মই ইয়াত দি দিম জিৰা। জিৰাৰ পৰিমাণো আপোনালোকে প্ৰয়োজন অনুসৰিহে দিব। তাৰপাছত মই ইয়াত দিম কুটি লোৱা পিঁয়াজখিনি। কুটি লোৱা পিঁয়াজখিনি দিয়াৰ পাছত মই এবাৰ ভালদৰে লৰাই দিম আৰু পিঁয়াজখিনি যাতে তেলৰ লগত ভালদৰে মিহলি হৈ যায় তেনেদৰে ভালদৰে মিক্স কৰি মই এইখিনি ভাজিবলৈ দিম। এতিয়া পিঁয়াজখিনি ভজা হয় মানে মই মেচিনত বিলাহীখিনিও সৰু সৰুকৈ কুটি ল'ম। সৰু সৰুকৈ কুটি ল'লে কি হয়, সিজি সিজোতে বহুত সোনকালে হয় আৰু তেতিয়া কুকিং প্ৰচেছটো বহুত ইজি হৈ যায়। তাৰপাছত এতিয়া মই বিলাহীখিনি দিম আৰু ভালদৰে বিলাহীখিনিও মই লৰাই দিম আৰু বিলাহীখিনি মই একদম ছফ্ট হোৱালৈকে ভালদৰে ভাজিব লাগিব। মোৰ এতিয়া ইয়াত মই দিম জিৰা, ধনিয়া। মনত ৰাখিব, জিৰা সদায় ধনিয়াৰ হাফ দিব। তাৰপাছত ৰঙা জলকীয়াৰ গুড়ি, কাশ্মীৰ জলকীয়াৰ গুড়িটো মই ৰঙৰ বাবে দিওঁ। তাৰপাছত ভালদৰে গোটেইখিনি মিক্স কৰিম আৰু এইখিনি মই যেতিয়ালৈকে তেল এৰে মছলাখিনিয়ে তেতিয়ালৈকে মই ভাজি থাকিম। এতিয়া মই ইয়াত দিম নিমখ। মই ৰাজমা সিজাওঁতে নিমখ দিয়া নাছিলোঁ, মই এতিয়া মছলাখিনি প্ৰিপেয়াৰ কৰোঁতেহে নিমখ দিছোঁ। মই আপোনালোকক কৈছিলোঁ যে মই আপোনালোকক এটা টিপছ দিম। সেই টিপছটো হৈছে, এয়া হৈছে দৈ। আৰু এই দৈটো যেতিয়া আপোনালোকে ৰাজমাত দিয়ে, ৰাজমা খাবলৈ বহুতেই টেষ্টি হয়। কেতিয়াবা আপোনালোকে এনেদৰে বনাই চাব। এতিয়া মই গোটেই যেতিয়া মছলাখিনি ফ্ৰাই হ'ব তাত মই দিম 2 চামুচ দৈ। ডাঙৰ চাহ চামুচেৰে দিছোঁ, মই ডাঙৰ চাহ চামুচেৰে 2 চামুচ দৈ দিছোঁ। এয়া আপোনালোকে দেখিছে মছলাই পানী এৰিছে, তাৰপিছতহে মই
দইখিনি এড কৰিছো এতিয়া দইখিনি দি কন্টিনিউয়াসলি লৰাই থাকিব লাগিব যাতে দইখিনি ফাটি না যায় আমি হাই ফ্লেমত দইখিনি কন্টিনিউয়াসলি উতলি নহা উতল নহালৈকে আমি এনেদৰে লৰাই থাকিম দইখিনিও আমি ভালদৰে ফ্রাই কৰি ললো আৰু এতিয়া আকৌ মছলাটোৱে তেল এৰিছে এতিয়া আমি এই মছলাৰ প্ৰচেছটো আমি আমাৰ হৈ গ'ল এতিয়া আমি মছলাখিনি আমাৰ ৰাজমাৰ কুকাৰটোত ঢালি দিম আৰু ভালদৰে এবাৰ মিহলাই দিম আৰু আপোনালোকে কনসিস্টেন্সিটো কেনেকুৱা বিচাৰে সেইটো আপোনালোকে নিজৰ মতে কৰি ল'ব পাৰে এতিয়া মই ভালদৰে এইখিনি মিহলাই এবাৰ উতলিবলৈ দিম আৰু আমাৰ ৰাজমা ৰেডি নিমখৰ সোৱাদটো কম বেছি হ'লে আপোনালোকে এডজাষ্ট কৰি ল'ব পাৰিব মোৰ নিমখ অকণমান কম আছিলে সেয়েহে মই নিমখ এড কৰিছোঁ এতিয়া মোৰ এয়া ৰাইচটো হৈ গৈছে ৰাইচটো মই বহুত বেছি কুক নাই কৰা এতিয়া মই জিৰা ৰাইচৰ বাবে তৰকাটো বনাম এতিয়া এখন সৰু তৰকা পেনত মই ল'ম ঘি ঘি মই ডাঙৰ চাহ চামুচেৰে এচামুচ লৈছোঁ তাত দিম মই সৰহকৈ জিৰা জিৰাৰ পৰিমাণ আপোনালোকে কিমান বিচাৰে সেইটো আপোনালোকৰ ওপৰত নিৰ্ভৰ কৰে বহুতেই জিৰা অলপ কমকৈ বিচাৰে বেছি ভাল নাপায় যিহেতু মই বেছি ভাল নাপাওঁ সেয়েহে মই মোৰ কিমান প্ৰয়োজন সেই অনুপাতে দিছোঁ এতিয়া জিৰাখিনি গোল্ডেন ব্ৰাউন হোৱাৰ পাছত মই ৰাইচখিনিৰ ওপৰত দি এবাৰ ভালদৰে মিহলাই দিম তাৰ মাজতে মই এটা কথা ক'বলৈ পাহৰিছোঁ যে ৰাইচখিনি সিজাওঁতে মই নিমখ দিছিলোঁ সেয়েহে এতিয়া মই নিমখ দিয়াৰ প্ৰয়োজন নাই তাৰপাছত ভালদৰে এবাৰ মিহলাই দিম আৰু এয়া মোৰ ৰাইচ জিৰা ৰাইচ ৰেডি হৈ গ'ল আপোনালোকৰ মোৰ ৰেচিপি দুটা কেনেকুৱা লাগিল মোক জনাবচোন মই একেবাৰে সাধাৰণভাৱেই বনাওঁ কোনো বহুত বেছি মছলা পাতিও ব্যৱহাৰ নকৰোঁ এইখন হৈছে আজিৰ মোৰ থালি যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে মোৰ চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব ফ্ৰেণ্ডছ আৰু ফেমিলিৰ লগতো শ্বেয়াৰ কৰিব তেতিয়াহ'লে আজিলৈ আহোঁ ধন্যবাদ